DY365ৰ 24 ঘণ্টা অনুষ্ঠানত হিমন্ত বিশ্ব শর্মাই কোৱাৰ দৰে মইনবৰি সত্ৰত মুছলমানৰ ভয়ত সত্ৰাধিকাৰ তথা সত্ৰ উঠি গ'ল নেকি? এই বিষয়ে জানিবলৈ মইনবৰি সত্ৰত উপস্থিত হৈছিল DY365ৰ সাংবাদিক লেনিন খুৰ। লগত আছিল কেমেৰা পাৰ্চন পুলকেশ পাঠক। প্ৰথমে আমাৰ দলটো উপস্থিত হৈছিল খৰভোগত বৰ্তমান স্থাপন হোৱা মইনবৰি সত্ৰৰ নতুন স্থানলৈ। এয়া খৰভোগত অৱস্থিত মইনবৰি সত্ৰ। চৰকাৰী মাটিত শেহতীয়াভাৱে মইনবৰি সত্ৰ স্থাপন হৈছে। সত্ৰৰ ভিতৰত আমি প্ৰৱেশ কৰি দেখা পালোঁ সম্পূৰ্ণ শংকৰী নিয়ম মতে সত্ৰৰ কাম কাজ চলি আছে। এইখন সত্ৰ এটা সময়ত মইনবৰিত আছিল, কিন্তু মইনবৰিৰ পৰা এই সত্ৰ স্থানান্তৰিত হৈছে খৰভোগলৈ। হিমন্ত বিশ্বৰ দাবী, মুছলমানৰ ভয়ত সত্ৰ স্থানান্তৰিত হৈছে খৰভোগলৈ। সেই বেকী নদীৰ পাৰৰ পৰা খৰভোগলৈ স্থানান্তৰিত কৰাৰ পিছত নিৰ্মাণ কৰা মইনবৰি সত্ৰ। আৰু এই সত্ৰখনে এতিয়া ঐক্য আৰু সম্প্ৰীতিৰ এক যেন কীৰ্তিস্তম্ভ, যি কীৰ্তিস্তম্ভ সদায় থিয় হৈ আছে এই সাম্প্ৰদায়িক বিষবাষ্প বিয়পোৱাসকলৰ বিৰুদ্ধে। এইবাৰ আমি ৰাওনা হ'লো পুৰণি মইনবৰি সত্ৰলৈ। বেকী নৈ পাৰত অৱস্থিত মইনবৰি সত্ৰৰ প্ৰকৃত অৱস্থা কি আছিল সেয়া জানিবলৈ আমাৰ সাংবাদিক লেনিন খুৰুৱে চেষ্টা চলালে। এয়া মইনবৰি, পূৰ্বে ইয়াতে আছিল সত্ৰ, এতিয়া চৌদিশে কেৱল বালি আৰু বালি, কোনো মাটি নাই। আচলতে বেকী নৈৰ গাখত পৰিছিল মইনবৰি সত্ৰ। উল্লেখযোগ্য যে বেকী নৈ পাৰত উপস্থিত আছিল এইখন সত্ৰ। প্ৰশ্ন হৈছে, মইনবৰি সত্ৰৰ মাটি কোনো অবৈধ বাংলাদেশে দখল কৰিছে নেকি? এই মাটিখিনি এতিয়া কাৰ? যিখিনি আমাৰ সত্ৰৰ নামৰ মাটি, সেই মাটিখিনি আমাৰ সত্ৰাধিকাৰৰ সৰু ভাইটিৰ নাম ৰঞ্জিত অধিকাৰীৰ নামত আছে। আৰু নদীখন ভাঙাৰ পিছত এতিয়া চৰ উঠিছে, সেই চৰত মাটিখিনি এতিয়া আমি এই ৰঞ্জিত অধিকাৰীক চাৰ্কুলৰ পিছত আহি চমজাই দিছে মাটিখিনি। পুৰণি মইনবাৰী সত্ৰৰ চৌপাশে অৱস্থিত মুছলমান লোকসকলে এতিয়াও মইনবাৰী সত্ৰৰ সত্ৰাধিকাৰৰ পৰিয়ালক স্মৰণ কৰে। প্ৰশ্ন হয়, কিয় মইনবাৰী সত্ৰৰ পৰিয়ালক তেওঁলোকে ভাল পাইছে? আমি এই পৰিয়ালটোক এইকাৰণেই ভাল পাওঁ যে আমাৰ ইয়াৰ পৰা কিছুমান শ্ৰমিকে উজনি অসমলৈ কাম কৰিব যায় ইটাভাটাত। তাত গ'লে কিছুমান সংগঠনে আহি সিহঁতক ধৰি লৈ থানাত লৈ যায়। তাৰ পৰা আমাৰ সেই শ্ৰমিকহঁতে উপায় নাপায়। আমাৰ অপূৰ্ব দা আছে, দশৰথ অধিকাৰী, সি আমাৰ দাদা হয়, সিহঁতক ফোন কৰে আৰু কি। সিহঁতক ফোন কৰিলে ইয়াৰ পৰা সিহঁতে ফোন কৰে আমাৰ সেই SP বা তাৰ আৰক্ষী বিষয়াজনলৈ। তাৰ পৰা সিহঁতে এৰি দিয়ে, তাৰপিছতহে সিহঁতক এৰি দিয়ে আৰু কি। সেইকাৰণে আমি ভাল পাওঁ। তাৰপিছত আমাৰ ডিলাৰ হয়, ডিলাৰ তাৰমানে ৰেচন পাওঁ আমি। আমাৰ ডিলাৰজনৰ নাম কোমল চন্দ্ৰ অধিকাৰী হয়, ৰেচন দিয়ে আমাক। তাৰপিছত কিবা এটা ডাঙৰ প্ৰব্লেম হ'লে আমাৰ দশৰথ দাক লাগেই আৰু কি। সত্ৰৰ কাষতে মোৰ ঘৰ। মই সত্ৰৰ যিকোনো অনুষ্ঠান হোৱাৰ লগে লগে, পূজা পাতল হোৱাৰ লগে লগে, দবা বজোৱাৰ লগে লগে, সন্ধিয়া প্ৰসাদ বিতৰণ কৰাৰ লগে লগে, অপূৰ্ব অধিকাৰী মোৰ বন্ধুৰ লগে লগে জনায় যে আহ প্ৰসাদ খাই আহোঁ। লগে লগে আহোঁ, দৌৰি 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 সৰু সৰু অৱস্থাত দৌৰি আহোঁ, দৌৰি যাই প্ৰসাদ চকাত খাই আহোঁ। তেখেতৰ ঘৰত আম কাঠল যি আছে আমি মিলিজুলি যাই খাওঁ। যি কথা এই দুচাৰিদিন মাজত আমাৰ মন্ত্ৰী হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈ আছে, এই সম্পূৰ্ণ এটা মিছা কথা। এক ভাতৃঘাতী সংঘৰ্ষৰ সৃষ্টি কৰাৰ কাৰণে এইবিলাক কথা ৰাইজৰ আগত কৈ আছে। সেই পুৰণা মইনবৰি সত্ৰৰ নিচেই কাষতে আছিল এটা বাঙালী সম্প্ৰদায়ৰ পৰিয়াল। আৰু সেই বাঙালী সম্প্ৰদায়ৰ পৰিয়ালৰ সেই যুৱকজনে স্পষ্টভাৱে কৈছে যে সেই যুৱকজন চাক্ষুষ সাক্ষী। অৰ্থাৎ সত্ৰত যদি কিবা ঘটনা বা পৰিঘটনা সংঘটিত হৈছিল তেতিয়া প্ৰথম চাক্ষুষ সাক্ষী সেই পৰিয়ালটোৱেই। আৰু পৰিয়ালটোৰ তৰফৰ পৰা স্পষ্টভাৱে কোৱা হৈছে যে সত্ৰখনৰ কোনো মাটি বেদখল হোৱা নাছিল, সত্ৰখনৰ ওচৰে পাঁজৰে কেতিয়াও তেনে কোনো অচিনাকি হঠাৎ অহা, ক'ৰবাৰ পৰা উঠি অহা মুছলমান সম্প্ৰদায়ৰ লোকক দেখা পোৱা নগৈছিল। মইনবৰি সত্ৰ যি অঞ্চলত উপস্থিত আছিল সেই অঞ্চল এতিয়া গৰাখহনীয়াৰ কোবত। এইদৰে বেকী নৈৰ মথাউৰিৰ পৰা যথেষ্ট তলত আছে এই অঞ্চলটো।
এতিয়া পানী নাই, চৌদিশে কেৱল বালি আৰু বালি। কেইমাহমানৰ পিছত সমগ্ৰ অঞ্চল পানীত আবদ্ধ। স্থানীয় লোকে দাবী কৰে মইনবাৰী সত্ৰৰ ওপৰত বিতং তথ্য জানে হিমন্ত বিশ্ব শৰ্মাই। তৎসত্ত্বেও ডি ৱাই 365ৰ 24 ঘণ্টাত মিছা তথ্য দিছিল হিমন্ত বিশ্ব শৰ্মাই। এইটো ভিত্তিহীন কথা, কাৰণ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া 2015 চনৰ 26 জানুৱাৰীত মইনবাৰীত আহি মোৰ চোতালত বহি মইনবাৰীৰ কমপ্লিট ইতিবৃত্তি জনাৰ পিছতো তেখেতে ভাওজোৰা কুলিৰ ভাওজুৰি ৰাজনৈতিক উদ্দেশ্য প্ৰণোদিতভাৱে সমাগত লোকসভা নিৰ্বাচনত যাতে বিজেপিৰ সহায় হয় তাৰ কাৰণে হিন্দু মুছলমানৰ এটা সাম্প্ৰদায়িক যিটো সংঘৰ্ষ লগোৱাৰ কাৰণে এইটো কু অভিসন্ধ কৰিছে। তাৰ কাৰণে আমি মইনবাৰীবাসীয়ে তেখেতক গৰিহণা দিছোঁ, লগতে অনুৰোধ জনাইছোঁ তেখেতে ভাতৃ সংঘাত লগোৱাৰ যি কু অভিসন্ধি কৰিলে তেওঁ আজিও সময় আছে, হিন্দু মুছলিম উভয় সম্প্ৰদায়ৰ মাজত ক্ষমা বিচাৰি কথাটো উঠাই লওক। এইখিনি খবৰ কি? হিমন্ত বিশ্ব শৰ্মাৰ ঘনিষ্ঠ জয়ন্তমল্ল বৰুৱাই টুইটাৰ যোগে গুৰুতৰ অভিযোগ উত্থাপন কৰি কৈছিল যে মইনবাৰী সত্ৰৰ সত্ৰাধিকাৰৰ পৰিয়ালৰ এগৰাকী যুৱতীক মুছলমান যুৱকে ধৰ্ষণ কৰিছিল। প্ৰকৃততে এই কথা সত্যনে? এই জয়ন্তমল্ল ডাঙৰীয়া যিটো কথা কৈছে কন্মায় অধিকাৰীৰ কথা, সি 2002ৰ কথা, 2002ত এটা আমাৰ মুছলমান সম্প্ৰদায়ৰ ল'ৰাৰ লগত প্ৰেমত পৰি হেনা বিয়া হৈছিল। তাত কেইদিনমান থকাৰ পিছত আৰু ইয়াৰ পৰা ছাড়া কাটা হৈ আহে না, ঘৰত লৈ আহি বেলেগ শুৱালকুছি বা নলবাৰী ইফালে কোনোবা ঠাইত এজন ল'ৰাৰ লগত বিয়া পাতি দিছে, তাত দুজন ছোৱালী হৈছে। সিদিনা এই চাৰি পাঁচ মাহমান আগত আমাৰ মইনবাৰীত কন্মায় অধিকাৰী আহিছিল, মোৰ লগত লগ হৈছিল। সি মোক দেখি না লগত কথা ক'লে, দাদা কেনে আছা, ভাল আছে না? নাই ক'লো ভালে আছোঁ। তাৰ ল'ৰা ছোৱালী দুটাক মই বিহাতী কিনা দিছোঁ, মানে চিপছ বুলি কয় সেইবিলাক আমি কিনি দিছোঁ। তাৰ মাকৰ লগতো কথা পাতিছোঁ, তাৰ মাক ইয়াতে এতিয়াও আছে। অৰ্থাৎ জয়ন্ত মল্ল ডাঙৰীয়াই এটা ভিত্তিহীন কথা কোৱা বুলি উল্লেখ কৰিছে, ইয়াৰ উত্তৰ জয়ন্ত মল্ল বৰুৱাই নিজে দিব লাগিব। আমি মইনবাৰীৰ পৰা ওলাই অহাৰ প্ৰাক মুহূৰ্তত স্থানীয় মুছলমান লোকে ডি ৱাই 365ৰ জৰিয়তে এটা আহ্বান দিব বিচাৰিছে। মই অসমবাসী ৰাইজক আৰু হিমন্ত বিশ্ব শৰ্মাক জনাবলৈ বিচাৰিছোঁ যে সেই যে আমাৰ মইনবাৰী সত্ৰখন যেনেকৈ আমি থৈ আহিছিলোঁ বুকুত পাথৰ বান্ধি, আৰু সেনেকৈ আমি আকৌ সত্ৰখন সম্পৰ্কৰ পৰা মইনবাৰীত বিচাৰিছোঁ। আমি মুছলমানসকলে নিজা খৰচত সেই সত্ৰখন আকৌ আমি সেই সত্ৰ আগৰ ঠাইত স্থাপন কৰিম বুলি এইখিনি আমি অসমবাসী ৰাইজলৈ বাৰ্তা প্ৰেৰণ কৰিছোঁ। কেমেৰা পাৰ্চন পুলকেশ পাঠকৰ সৈতে লেনিন কৌৰৱ, DY365।